ডিঙিৰ কেঞ্চাৰত আক্ৰান্ত ৰোগীৰ মাত উভতাই আনিছে এগৰাকী চিকিৎসকে। আৱিষ্কাৰ কৰিলে মাত্ৰ 50 টকাতে বিশেষ যন্ত্ৰ। বেংগালুৰুৰ কৰ্কট ৰোগ বিশেষজ্ঞ ডক্টৰ বিশাল ৰাওৱে ডিঙিৰ কেঞ্চাৰত আক্ৰান্তসকলৰ মাত উভতাই আনিবলৈ আৱিষ্কাৰ কৰিছে ভয়েচ প্ৰস্থেটিছ, যাৰ সহায়ত এক অস্ত্ৰোপচাৰ কৰাৰ পিছত নিজৰ মাত উভতাই পাব ৰোগীসকলে। চিকিৎসকজনে আৱিষ্কাৰ কৰা বিশেষ যন্ত্ৰটোৰ মূল্য মাত্ৰ 50 টকা বুলি ডক্টৰ বিশাল ৰাওৱে জানিবলৈ দিছে। কলিকতাৰ এগৰাকী ডিঙিৰ কৰ্কট ৰোগত আক্ৰান্ত এগৰাকী ব্যক্তিয়ে দুমাহ ধৰি ভালদৰে শোৱা বোৱা কৰিব পৰা নাছিল। কথা ক'ব নোৱাৰা আৰু খাদ্যবস্তু গিলিব নোৱাৰাৰ বাবে নাকেৰে পাইপ ভৰাই তেখেতক খাদ্যবস্তু যোগান ধৰা হৈছিল। সেইদৰে লোকজনৰ আৰ্থিক দুৰৱস্থাৰ বাবেও তেওঁ প্ৰয়োজনীয় চিকিৎসাৰ পৰাও বঞ্চিত হ'বলগীয়া হৈছিল। তেতিয়া কলিকতাৰ এজন চিকিৎসকে ডিঙিৰ কৰ্কট ৰোগত আক্ৰান্ত লোকজনক বেংগালুৰুৰ এগৰাকী শল্য চিকিৎসকৰ ওচৰত চিকিৎসা ল'বলৈ পৰামৰ্শ দিছিল। পিছত কলিকতাৰ চিকিৎসকজনৰ পৰামৰ্শতে ৰোগীজনে বেংগালুৰুৰ সেই শল্য চিকিৎসকজনক লগ ধৰে আৰু নিজৰ চিকিৎসা আৰম্ভ কৰে। চিকিৎসাৰ সময়ত মাত্ৰ 5 মিনিটৰ এক অস্ত্ৰোপচাৰ কৰাৰ পিছত ৰোগীজনে কথা ক'বলৈ সক্ষম হোৱাৰ লগতে খাদ্যবস্তু কিলিবও পৰা হয়। চাকৰি নাপাই পত্নীৰ পৰা 20,000 টকা ধাৰ লৈ কিনিলে লটাৰী, 28 কোটি টকা জিকিলে এইজন কৃষকে। NRCৰ শুনানিলৈ যোৱা বাছ খানাপাৰাত দুৰ্ঘটনাগ্ৰস্ত, কেইবাজনৰো অৱস্থা সংকটজনক। NRCৰ শুনানিৰ বাবে সোণতলীৰ পৰা উজনিলৈ গৈ থকা ৰাজা নামৰ বাছখন খানাপাৰাত ভয়ংকৰ দুৰ্ঘটনা পতিত হয়। সোণতলীৰ পৰা গোলাঘাটলৈ NRCৰ পুনৰীক্ষণৰ বাবে বাছত যোৱা দলটোৰ কেইবাজনো লোকৰ অৱস্থা বৰ্তমানো সংকটজনক। গাড়ীত আক্ৰমণ, ধন ফোন লুট, শিৱসাগৰত দুৰ্বৃত্তৰ কবলত বল বম যাত্ৰী, জম্মু কাশ্মীৰত যুদ্ধ সদৃশ পৰিৱেশ, গৃহবন্দী প্ৰাক্তন মুখ্যমন্ত্ৰী উমৰ আব্দুল্লা মেহবুবা মুফতিকে ধৰি কেইবাজনো শীৰ্ষ নেতা। জম্মু কাশ্মীৰৰ যুদ্ধ সদৃশ পৰিৱেশ, আকৌ যেন অশান্ত হৈ পৰিছে জম্মু কাশ্মীৰ। 35,000 সেনাৰ সঞ্চালনৰ পিছত জম্মু কাশ্মীৰত কাৰ্যত্ব, গৃহবন্দী কৰা হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী উমৰ আব্দুল্লা মেহবুবা মুফতিকে ধৰি কেইবাজনো শীৰ্ষ নেতাক। মাজনিশাৰ পৰা কাশ্মীৰত জাৰি কৰা হৈছে 144 ধাৰা, অমৰনাথ যাত্ৰা বাতিল আৰু পৰ্যটকক কাশ্মীৰ এৰাৰ নিৰ্দেশৰ পিছত জম্মু কাশ্মীৰৰ প্ৰায় সকলো বিদ্যালয়, মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ পৰীক্ষাও স্থগিত ৰখা হ'ব। মাজনিশাৰে পৰা জম্মু কাশ্মীৰত বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। সমগ্ৰ জম্মু কাশ্মীৰ আৰু লাডাখ অঞ্চলত গিজগিজাই আছে নিৰাপত্তাৰক্ষীয়ে। পাকিস্তানী সন্ত্ৰাসবাদীয়ে ৰাজ্যখনত কোটাগাৰ সংঘটিত কৰাৰ নিশ্চিত তথ্য লাভ কৰাৰ পিছতে ৰাজ্যখনত বৃদ্ধি কৰা হৈছে এতিয়া নিৰাপত্তা ব্যৱস্থা। দেশৰ ভূস্বৰ্গ জম্মু কাশ্মীৰত অভাৱনীয় পৰিস্থিতি, গৃহবন্দী প্ৰাক্তন মুখ্যমন্ত্ৰীসহ বহু নেতা। জম্মু কাশ্মীৰ হ'ব কেন্দ্ৰীয় শাসিত অঞ্চল, ৰাজ্যৰ মৰ্যাদা কৰ্তন। জম্মু কাশ্মীৰ হ'ব কেন্দ্ৰীয় শাসিত অঞ্চল, সেইদৰে জম্মু কাশ্মীৰৰ পৰা পৃথক কৰা হ'ব লাডাখ। জম্মু কাশ্মীৰৰ বাবে ৰাজ্যখনত থকা পৃথক সংবিধান এতিয়াৰ পৰা নহ'ব প্ৰযোজ্য, জম্মু কাশ্মীৰত থাকিব বিধানমণ্ডল। সোমবাৰে ৰাজ্যসভাত অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ প্ৰস্তাৱ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। সংবিধানৰ 370 অনুচ্ছেদে জম্মু কাশ্মীৰক বিশেষ ৰাজ্যৰ মৰ্যাদা প্ৰদান কৰিছিল। অনুচ্ছেদ 35ও প্ৰত্যাহাৰৰ প্ৰস্তাৱ। সদনত সৃষ্টি হৈছে হুলস্থুল পৰিৱেশ। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অধ্যক্ষই মাৰ্চেল লগাই বাহিৰ কৰিলে দুগৰাকী সাংসদক। কাশ্মীৰত 370 প্ৰত্যাহাৰ প্ৰসংগ, লোকসভা ৰাজ্যসভাত কংগ্ৰেছৰ সভা স্থগিত প্ৰস্তাৱ। কংগ্ৰেছৰ সাংসদসকলে সংসদৰ লোকসভা আৰু ৰাজ্যসভা দুয়োখন সদনতে কাশ্মীৰ প্ৰসংগক লৈ সভা স্থগিত প্ৰস্তাৱৰ বাবে জাননী প্ৰেৰণ কৰিছে। সদনত বিজেপিয়ে জম্মু কাশ্মীৰত ধাৰা 370 প্ৰত্যাহাৰ কৰাৰ প্ৰস্তাৱ গৃহীত কৰিব বিচাৰিছে। ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতাৰ পদত্যাগ, কংগ্ৰেছত জোকাৰণি। অসমৰ ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতাই সাংসদ পদৰ পৰা পদত্যাগ কৰিছে। আজি কিছু সময় পূৰ্বে সকলোকে আচৰিত কৰি হঠাতে পদত্যাগ কৰে সাংসদ ভুৱনেশ্বৰ কলিতাই। নলবাৰীত বলবম যাত্ৰীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত, এজন নিহত, 22 জন আহত। NRC হ'ব জাতি ধ্বংসীহে, পাপৰ ফল ভুগিব লাগিব প্ৰত্যেক হাজিলাই, শিলাদিত্য দেৱ। অসমীয়া খিলঞ্জীয়া ৰক্ষা কবচ বুলি চিহ্নিত কৰা ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীক লৈ পুনৰ সৰব হ'ল হোজাই বিধানসভা সমষ্টিৰ বিজেপি বিধায়ক শিলাদিত্য দেৱ। NRCৰ 99 ৰকী বিষয়া প্ৰতীক হাজেলাক এতিয়া আক্ৰমণৰ লক্ষ্য হিচাপে লৈছে বিজেপিৰ বিতৰ্কিত বিধায়কজনে।
এনআরসির নামৰ প্ৰতীক হাজেলাই ওৱান মেন শ্ব চলিছে বুলি তীৰ্যক মন্তব্য কৰে বিধায়ক খিলাদিত্যই। বিধায়ক খিলাদিত্যই কয় যে এনআরসি কর্তৃপক্ষই হাৰাশাস্তি কৰিছে নাগৰিকক। কি যুক্তিত তথ্য সংগ্ৰহ পুনৰীক্ষণ এঠাইত আৰু শুনানি এঠাইত হৈছে বুলিও প্ৰশ্ন কৰে বিধায়ক খিলাদিত্যই। এনেদৰে ভুলৰ মাজেৰে এনআরসি হলে জাতিৰ দলিল হোৱাৰ সলনি এনআরসি হ'ব জাতি ধংগীহে, ফলত পাপৰ ফল প্ৰতীক হাজেলাই ভুগিব লাগিব বুলি মন্তব্য কৰে খিলাদিত্যদেৱে। এনেদৰে ভুলৰ মাজেৰে এনআরসি হলে জাতিৰ দলিল হোৱাৰ সলনি এনআরসি হ'ব জাতি ধংগীহে, ফলত পাপৰ ফল প্ৰতীক হাজেলাই ভুগিব লাগিব বুলি মন্তব্য কৰে খিলাদিত্যদেৱে। সেইদৰে দেওবাৰে ৰাজ্যসভাত কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে জম্মু কাশ্মীৰৰ বাবে প্ৰযোজ্য ভাৰতীয় সংবিধানৰ 370 নং অনুচ্ছেদ বাতিল কৰাৰ যি প্ৰস্তাৱ উত্থাপন কৰিছে সেই সম্পৰ্কতো নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে বিধায়ক খিলাদিত্যই। জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ আৰু 35A প্ৰত্যাহাৰ কৰা বিজেপিৰ অন্যতম লক্ষ্য বুলি উল্লেখ কৰাৰ লগতে 370 অনুচ্ছেদ আৰু 35A প্ৰত্যাহাৰৰ ফলত এতিয়া কাশ্মীৰী পণ্ডিতসকলে উশাহ ল'ব পাৰিব বুলিও তৎপৰ্যপূৰ্ণ মন্তব্য কৰে হুজাই সমষ্টিৰ বিধায়কজনে। দেশত এতিয়া হিটলাৰী জামানাৰ নাজী শাসনৰ পুনৰাবৃত্ত হৈছে প্ৰদ্যুৎ বৰদলৈ। জম্মু কাশ্মীৰক বিশেষ ৰাজ্যৰ মৰ্যাদা দিয়া অনুচ্ছেদ 370 বাতিলৰ পিছতে ফেচবুকৰ জৰিয়তে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে নগাঁও সমষ্টিৰ কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। সোমবাৰে ৰাজ্যসভাত অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ প্ৰস্তাৱ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। বিধানমণ্ডল সহিতে জম্মু কাশ্মীৰক কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণাৰ প্ৰস্তাৱ। সোমবাৰে ৰাজ্যসভাত উত্থাপন হয় সেই বিশেষ প্ৰস্তাৱ, যি প্ৰস্তাৱৰ দ্বাৰা জম্মু কাশ্মীৰক বিশেষ ক্ষমতা প্ৰদান কৰা অনুচ্ছেদ 370ৰ লগতে 35A কৰ্তন কৰাৰ সপক্ষে প্ৰস্তাৱ ৰাখে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে।